অফলাইন ক্লাসেসৰ জি অনিশ্চয়তা আৰু অনলাইন ক্লাসেসৰ জি নুবুজাৰ মানসিকতা তাৰ মাজত আমাৰ ছাত্ৰ-ছাত্ৰীসকল ফসি গৈছে নেকি বাৰু হয় তোমালোকৰ সুবিধাৰ বাবে বোৰ্ড নীট আৰু জেডব্লি পিছৰকে পিছৰকে অধ্যয়ন কৰিব পৰা ধুনীয়া অনলাইন প্লেটফৰ্ম এটা লৈ আহিছো হয় আমাৰ এই প্লেটফৰ্মৰ জৰিয়তে আপোনালোকে ফিজিক্স কেমেষ্ট্ৰি মেথছ বায়লজি অল সাবজেক্টছ ইন এ সিংগল প্লেটফৰ্ম যিকোনো সময়তে এক্সেছ কৰিব পাৰে হয় আমাৰ এই অনলাইন প্লেটফৰ্মটো হৈছে এটা ওৱান টু ওৱান পাৰ্সনালাইজড লাৰ্নিং প্লেটফৰ্ম সো তোমালোকে 24/7 পঢ়িব পাৰিবা প্ৰেক্টিছ কৰিব পাৰিবা আৰু নিজকে টেষ্ট কৰিব পাৰিবা জেনেৰেলি এক্সাম দিয়াৰ পাছত বহু সময় ৰবলৈকে আনচাৰ্ছ পাবলৈ কিন্তু এই প্লেটফৰ্মটোৰ জৰিয়তে তোমালোকে ইনষ্টেণ্ট ইভালুৱেশ্যন পাবা আৰু ইনফেক্ট তোমালোকৰ যোনটো ৰেছপঞ্চ বা ৰিপৰ্ট থাকিব সেইটো ইয়াৰ ষ্টুডেণ্ট প্ৰফাইলত তোমালোকে এইটাত একচেছ কৰিব পাৰিবা তোমালোকৰ ধুনীয়া সপোনবোৰ নামৰ আগত ডক্টৰ লগাবলৈ ইঞ্জিনিয়াৰ লগাবলৈ সেই সপোনবোৰ জীপাল কৰি তুলিবলৈ আমি পেটাৰ প্ৰচেছ প্ৰতিকাবলৈ